আসসালামু আলাইকুম। হ্যালো ইউটিউব ফ্যামিলি, আজি আজি মই বহুত হেপি হয়, আই এম সো হেপি, কিয়নো গৈ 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 মই একচুয়েলি ছমাহমান হ'ল এই চেনেলটো খুলিব, আৰু আজি ছমাহ পূৰা, একজেক্ট ছমাহ পূৰা হোৱা নাই কিজানি, ছমাহমান ধৰি লৈছোঁ আৰু, আৰু আজি মোৰ এই চেনেলটোত 400 ছাবস্ক্রাইবার কমপ্লিট হৈ গ'ল। এইটো এটা মোৰ কাৰণে বিগ এচিভমেণ্ট হয় আৰু বহুত আগলৈ যাব আছে। তো সৰু সৰু সুখবোৰতে আমি আনন্দ কৰাটো জৰুৰী হয়, তো সেইটোৱে আৰু, সৰু সৰু সুখবোৰতে আমি আনন্দ উপভোগ কৰিব লাগে। বহুত ভাল লাগি আছে আজি মনটো, 400 ছাবস্ক্রাইবাৰ হৈ গ'ল আৰু ইউটিউবত এটা এটা ছাবস্ক্রাইবাৰ কাৰণে বহুত তাৰ্চি থাকিব লাগে। তো এইটো বাই লাখো কেতিয়াবা ফেভাৰ কৰিব লাগিব, আৰু গোটেইখিনি বস্তুৰ শেষত এটাই, 99% হাৰ্ডৱৰ্ক আৰু 1% বাই লাক। ইউটিউবত সকলোৱে আহে কাম কৰিম বুলি, কিন্তু কিছুমানে ছাকচেছ হয়, কিছুমান আনছাকচেছ হয়। চ' ময়ো একচুৱেলি বহুত, প্ৰায় বহুত নহয়, 5-6 বছৰৰ পৰা ষ্ট্ৰাগল কৰি আছোঁ, ভিডিঅ' দি আছোঁ। মই একচুৱেলি ট্ৰেভেলিং ভিডিঅ' খুব কমকৈ দিছিলোঁ, আৰু মোৰ ইয়াৰে আগত এটা চেনেল আছিলে যিটো আতিক ব্লগ বুলি, বহুতে জানে আৰু বহুতে হয়তো নাজানে। সেই চেনেলটো অকণমান ইউটিউবৰ কিছুমান কমিউনিটি গাইডলাইন আছিলে, তো মই গম পোৱা নাছিলোঁ, ৰিইউজ কণ্টেণ্ট এটা দিছিলোঁ আৰু ভিডিঅ'টো লগালগ ভাইৰেলো হৈ গ'ল, ৱাচ টাইমো কমপ্লিট হৈ গ'ল। কিন্তু চেনেলটো খুলিলোঁ ঠিকে, চেনেলটোৰ পৰা আৰ্ণিং একেবাৰে জিৰ', ইজিকেল টু জিৰ', মনিটাইজ অন কৰিব পৰা নাই। আৰু গতিকে সেই চেনেলটো মই পিছত শেষত ভাবিলোঁ, এনেই থকাতকৈ সেই চেনেলটো কমিউনিটি গাইডলাইন নিষ্টেকো আহিছিল, চেনেলটো উৰি গ'ল। আৰু এইটো নতুন চেনেল হয় আৰু ছমাহৰ ভিতৰতে 400 ছাবস্ক্রাইবার এচিভমেণ্ট কৰাটো বহুত ডাঙৰ কথা হয়, কোনো ভিডিঅ' ভাইৰেল নোহোৱাকৈ। আৰু আপোনালোকে যাওক মোৰ চেনেলটো ছাবস্ক্রাইব কৰক, আৰু চেনেলটো প্ৰতিটো ভিডিঅ' আপোনালোকে এটলিষ্ট 3-5 মিনিটলৈকে চাওক, আৰু এই ভাইক আপোনালোকৰ ছাপোর্ট, ভালপোৱা, মৰম দিয়ক। চ' আজি চ' হেপি, ভাল লাগি আছে মনটো ৰাতিপুৱাৰ পৰা। 400 ক্ৰছ কৰিলে কিজানি, 400 ক্ৰছ কৰি কিবা 415-416 হৈ গ'ল কিজানি, গম নাপাওঁ। ভিডিঅ'টো বনালৈকে 403-404 আছিলে। তো এতিয়া আপোনালোকে সেই আৰু চেনেলটো ছাবস্ক্রাইব কৰক আৰু মোক ছাপোৰ্ট কৰক। আৰু অতি সোনকালে মই মোৰ স্কুটি মেষ্ট্ৰ, যিখনৰে হিৰো মেষ্ট্ৰ লৈ মই গৈ আছোঁ শ্বিলং, গুৱাহাটী টু শ্বিলং। মাই ফাৰ্ষ্ট ট্ৰেভেলিং ব্লগ হ'ব, বহুত ভাল লাগিব। তাৰ বাবে মই মাইক চাইক আৰু গোপ্ৰৰ হেৰি চেৰি কিছুমান বস্তু যোগাৰ কৰিব লাগিব, আৰু এইখিনি কমপ্লিট কৰি লওঁ। আৰু একচুৱেলি মই মটো ব্লগিং কৰাৰ কাৰণে চাউণ্ড কোৱালিটিটো ইমান ভাল হোৱা নাই, তো মই এডপ্টৰ আৰু গোপ্ৰৰ এটা মাইক মই অৰ্ডাৰ কৰি আছোঁ। এইকেইটা বস্তু আহিলে আপোনালোকে চাউণ্ড কোৱালিটি বেষ্ট পাব, আৰু বহুত ভাল লাগি আছে, কি ক'ম আৰু। চ' ভিডিঅ'টো ইয়াতে শেষ কৰোঁ, আপোনালোকৰ মৰম ছাপোৰ্ট সদায় থাকিব বুলি আশা থাকিল। অ'কে, বাই বাই, শ্বাবাখেৰ এণ্ড খুদা হাফিজ।